সংস্থা আছে অপরাধনামা। নলবাৰী ডাবল মার্ডাৰ কাণ্ডৰ অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে। পলাতক অভিযুক্ত জগদীশ হালৈক আলিপুৰ দুৱাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে নলবাৰী আৰক্ষীয়ে। ধৃত জগদীশ হালৈক লগত লৈ নলবাৰী অভিমুখে ৰাওনা হৈছে আৰক্ষী দল। 19 ফেব্ৰুৱাৰী নিশা নলবাৰীৰ বৰহৰ কুচিত সংঘটিত হৈছিল এক চাঞ্চল্যকৰ ঘটনা। হোৱা পাতিতেই ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছিল জগদীশ হালৈৰ পুত্ৰ আৰু পত্নীৰ মৃতদেহ। 18 ফেব্ৰুৱাৰীত পিতৃ জগদীশ হালৈ আৰু মাতৃ কবিতা হালৈয়ে উদযাপন কৰিছিল তেওঁলোকৰ একমাত্ৰ সন্তান ঋষিকেশৰ জন্মদিন। 19 ফেব্ৰুৱাৰী পুৱা ঘৰৰ দৰজাৰ লগতে গেটত তলা লগাই ওলাই গৈছিল জগদীশ হালৈ। 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ এখন ধাবাৰ সন্মুখত স্কুটিখন থৈ জগদীশ হালৈয়ে ধাবাৰ মালিকক গতাই দিছিল স্কুটিৰ চাবি। ধাবাৰ মালিকক বৰপেটালৈ যাম বুলি জগদীশ হালৈ উঠিছিল বৰপেটা অভিমুখী বাছত আৰু তেতিয়াৰ পৰাই বিগত এটা সপ্তাহে আত্মগোপন কৰি আছিল পত্নী পুত্ৰ হত্যাৰ অভিযুক্ত জগদীশে। পত্নী কবিতা হালৈ আৰু পুত্ৰ ঋষিকেশৰ মৃতদেহ উদ্ধাৰ সময়ছোৱাতেই জগদীশ হালৈ নিখোজ হোৱাৰ সন্দেহ হৈছিল আৰক্ষীৰ। পত্নী পুত্ৰক হত্যাৰ সন্দেহত জগদীশ হালৈক বিচাৰি অভিযান চলাইছিল নলবাৰী আৰক্ষীয়ে। কিন্তু এটা সপ্তাহ উকলি যোৱাৰ পিছত আলিপুৰ দুৱাৰৰ এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাতেই নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত বেংকৰ কৰ্মচাৰী জগদীশ হালৈক। তদন্তকাৰী বিষয়া মনোজ কুমাৰ দাসৰ নেতৃত্বত আলিপুৰ দুৱাৰলৈ গৈছিল নলবাৰী আৰক্ষীৰ এটা দল। ইফালে জগদীশ হালৈক গ্ৰেপ্তাৰ কৰি উভতিছে নলবাৰী আৰক্ষী দল। নলবাৰী আহি পোৱাৰ পিছতেই জগদীশ হালৈক মাৰাথান জেৰা চলাব তদন্তকাৰী আৰক্ষীয়ে। আৰু কৈলাশ ডেকা আছে ফোন লাইনত। কৈলাশ, ইতিমধ্যে হোটেলত আত্মগোপন কৰি আছে জগদীশ হালৈ, কি কাৰণে পত্নী পুত্ৰক হত্যা কৰিছে, কি স্বীকাৰ কৰিছে এগৰাকী হত্যাকাৰীয়ে? ৰশ্মিতা, যি 19 আচলতে ফেব্ৰুৱাৰীত সংঘটিত যি বৰ্ষৰ কুচিত মাতৃ আৰু পুত্ৰৰ মৃতদেহ উদ্ধাৰ হৈছিল আৰু সেই ঘটনাৰ আচলতে যি প্ৰাথমিক তদন্তে যি স্বামী আচলতে জগদীশ হালৈৰ যি আচলতে নাম উল্লেখ হৈছিল আৰু সিদিনা যিদিনাখনে আচলতে মাতৃ আৰু পুত্ৰৰ মৃতদেহ উদ্ধাৰ হৈছিল সিদিনাখনে ৰাতিপুৱাৰে পৰা ঘৰত তলা মাৰি জগদীশ হালৈ গুচি গৈছিল আৰু তাৰ পিছৰে পৰা কিন্তু কোনো ধৰণৰ সুসূত্ৰ পোৱা নাছিল। আৰু শেহতীয়াভাৱে নলবাৰী আৰক্ষীয়ে যোৱাকালি যি আচলতে আলিপুৰ দুৱাৰৰ এখন হোটেলত থকাৰ সন্ধান পাইছিল আৰু আলিপুৰ দুৱাৰলৈ নলবাৰী আৰক্ষীয়ে গৈ তেখেতক গ্ৰেপ্তাৰ কৰিছে। আৰু বৰ্তমানলৈকে যদিও এই মুহূৰ্তলৈকে আচলতে সেই ঘটনাৰ কিহৰ কাৰণে কৈছিল বৰ্তমানলৈ স্পষ্ট হোৱা নাই, যিহেতু নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু আজি হয়তো আবেলিৰ ভাগত নলবাৰী সদৰ থানা আহি উপস্থিত হ'ব। তাৰপিছত নিশ্চিতভাৱে যেতিয়া তদন্ত চলাব সম্পূৰ্ণ তথ্য পোহৰলৈ আহিব ৰশ্মিতা। নিশ্চয়কৈ, আৰু যিহেতু এটা সপ্তাহ তেওঁ তাতেই আত্মগোপন কৰি আছিল আলিপুৰ দুৱাৰতে, নিশ্চিতভাৱে আমি বিগত দিনকেইটাত আমি এই সন্দৰ্ভত আমি খা খবৰ লৈছিলোঁ কিন্তু বিভিন্ন সময়ছোৱাত আমি তথ্য পাইছিলোঁ যে বহিৰাজ্যত তেখেতে আত্মগোপন কৰি আছিল কিন্তু ক'ত আছিল স্পষ্টভাৱে যদিও সন্ধান লাভ কৰা নাছিল আৰক্ষীয়েও আচলতে এই এটা সপ্তাহ কিন্তু যোৱাকালিৰ দিনটোত আচলতে সম্পূৰ্ণভাৱে তথ্য লাভ কৰিছিল যে আচলতে তেখেতে এখন আলিপুৰ দুৱাৰৰ হোটেলত আচলতে তেখেতে এটা সপ্তাহ আছিল আৰু সেই সপ্তাহত এটা সপ্তাহ তেখেতে আছিল আৰু শেহতীয়াভাৱে যে আৰক্ষীৰ ট্ৰেকিঙৰ হয় মোবাইল নম্বৰৰ ট্ৰেকিঙৰ তেখেতৰ সন্ধান লাভ কৰিছিল আৰু কালি ৰাতিয়ে নলবাৰী আৰক্ষীয়ে গৈ তাত আলিপুৰ দুৱাৰত গ্ৰেপ্তাৰ কৰিছিল ৰশ্মিতা। নিজে ঘৰৰ তলা চাবি মাৰি তেওঁ নিজে সেই স্থানৰ পৰা আঁতৰি গৈছিল, গতিকে এটা পৰিকল্পিত হত্যাকাণ্ড জগদীশ হালৈ নামৰ এগৰাকী ব্যক্তিয়ে সংঘটিত কৰিছিল। তেওঁৰ পৰিয়ালবৰ্গ, তেওঁৰ আত্মীয় স্বজন এই সন্দৰ্ভত কিবা প্ৰকাশ কৰিছে, কিবা তথ্য জনাইছে তেওঁলোকে? চাওক ৰশ্মিতা, আমি যিটো সময়ত যিদিনাখনে সেই ঘটনাটো সংঘটিত হৈছিল আমি তেতিয়া বিভিন্নজনৰ লগত বা তাৰ পিছৰ সময়ছোৱাতো বিভিন্নজনৰ সৈতে কথা বতৰা পাতিছিলোঁ কিন্তু তেখেতে আচলতে যিসকলে কৈছিল যে তেখেতে আচলতে এগৰাকী অমায়িক ব্যক্তি আছিল, কোনো ধৰণৰ তেনেধৰণৰ ঘটনা বা আগে পিছে কোনো ধৰণৰ কাজিয়াৰ সুমূত্ৰ বা সূত্ৰপাত হোৱাৰ কথা কোনো অস্বীকাৰ কৰিছিল কাৰণ তেনেধৰণৰ কোনোদিন তেখেতৰ লগত তেনেধৰণৰ কাজিয়াৰ সূত্ৰপাত হোৱা পত্নী বা পুত্ৰৰ সৈতে কোনোদিন দেখা নাছিল। কিন্তু সেই ঘটনাটো আচলতে কিহৰ বাবে সেই ঘটনাটো সংঘটিত হৈছে বা কিহৰ কাৰণে পত্নী আৰু পুত্ৰ একেটা শুৱনি কথাত মৃত্যুবৰণ কৰিব লগা হ'ল বা সেই ঘটনাত যিহেতু অভিযুক্ত হিচাপে জগদীশ হালৈৰ নামটো উত্থাপন হৈছে কিন্তু এই মুহূৰ্তলৈকে আচলতে কিয় সেই ঘটনাটো সংঘটিত হ'ল বৰ্তমানলৈকে স্পষ্ট হোৱা নাই, যিহেতু আৰক্ষীৰ তদন্তত ওলাই পৰিব আজি যিহেতু তেখেতক নলবাৰীলৈ লৈ আহিব। নাৰী সৰবৰাহকাৰী কবলৰ পৰা ৰক্ষা পৰিছে শিলচৰৰ 23 গৰাকী যুৱতী। নাৰ্ছৰ চাকৰি প্ৰদানৰ প্ৰলোভনেৰে দিল্লীলৈ সৰবৰাহ কৰিছিল শিলচৰৰ যুৱতীৰ দলটোক। বিবেক কুমাৰ আৰু সৌমিত্ৰ দাস নামৰ লোক দুজনে দিল্লীলৈ পঠিয়াইছিল 23 যুৱতীক। দিল্লীলৈ নিয়াৰ পিছতে শিলচৰৰ যুৱতীৰ দলটোক দিল্লী হাৰিয়ানা ৰোডৰ এটা ৰেড লাইট অঞ্চলত ৰখাৰ অভিযোগ উত্থাপন হৈছে। তাৰ পিছতেই সৌমিত্ৰই গাজিয়াবাদলৈ গৈ নিখিল বাৰ্মা নামৰ লোকজনক চমজাই দিছিল শিলচৰৰ যুৱতী কেইগৰাকীক। অৱশ্যে গাজিয়াবাদৰ পৰা পলাই শিলচৰত উপস্থিত হয় আটাইকেইগৰাকী যুৱতী।
तो 30 को पहले यहाँ रखा और फिर बोला कि रेंट का रूम का भाड़ा देने के लिए, तो हम सब लोग 3000 करके दिया। तो यहाँ से हमें बोला नहीं कि हाइट वेट देखा के फिर नर्सिंग का जॉब देगा बोल के, लेकिन यहाँ पे जाने के बाद हम लोग को सबको आउट किया, रिजेक्ट कर दिया, बोला कि आप लोग का हाइट वेट ठीक नहीं है, आप लोग को यहाँ पे नहीं देंगे। तो हमें बोला कि गाजियाबाद यहाँ पे और दूसरा हॉस्पिटल है, यहाँ पे देंगे। हमें पहले बोला कि शारदा हॉस्पिटल में देगा बोल के, लेकिन ये शारदा हॉस्पिटल देने के बाद हमने बोला कि सर हमें शारदा हॉस्पिटल में क्यों नहीं दिया, बोल रहे कि यहाँ पे शारदा हॉस्पिटल में अगर देंगे तो यहाँ पे सब कुछ ठीक नहीं है और पैसा भी नहीं देंगे मंथली, ऐसा ऐसा बोल के हमें फिर यशोदा हॉस्पिटल में लेकर गया। जैसे कमिटमेंट करके लेके गया था कि उनको जॉब मिलेगा हॉस्पिटल में, सबको मैंने जॉब दिया हॉस्पिटल में, ऐसा कोई भी नहीं है कि उनको मैंने हॉस्पिटल में जॉब नहीं दिया या उनको 15-20 दिन बैठना पड़ा वहाँ पर। ठीक है, जैसे ये लोग लड़कियाँ ग्रुप में मतलब मैसेज में वीडियो में कह रही है कि बहुत सारे ऐसे लड़कियाँ थी, वो लोग 2 महीने से बैठे, उनको जॉब नहीं मिला। वो लोग क्या 2 महीने वहाँ पर बैठे थे? 2 दिन का इंतजार का टाइम था, 3 दिन से उन लोगों का ड्यूटी लग गया, 3 दिन से उन लोगों का ड्यूटी शुरू हो गया। মঙ্গলবার নকল সোণ চক্ৰৰ বিৰুদ্ধে এইবাৰ বহিৰাজ্য ৰুজু হৈছে গোচৰ। অন্ধ্ৰপ্ৰদেশৰ কুৰনুল জিলাৰ এখন থানাৰ লগতে বশিষ্ঠ আৰু বঙালমৰা থানাত ৰুজু হৈছে 3টাকৈ গোচৰ। কিন্তু তাৰ পিছতো আৰক্ষীয়ে জালত পেলাব পৰা নাই মুছা খানৰ পৰা 6 লাখ টকা লুটি নিয়া ৰাজু আলী আৰু সুমিত নামৰ 2টা ধুৰন্ধৰক। প্ৰসংগ গৰচুকৰ সমীপত 6 লাখ টকা লুটপাতৰ ঘটনা। জালুকবাৰী আৰু লক্ষীমপুৰ আৰক্ষীয়ে চলাইছে ঘটনাৰ তদন্ত। বঙালমৰাৰ নকল সোণৰ প্ৰবঞ্চক চক্ৰই চলাইছিল লুটপাত। সোণ বিক্ৰীৰ চলেৰে বহিৰাজ্যৰ লোকৰ ধন লুটা দুৰ্বৃত্তৰ দল এতিয়াও মুকলি আকাশৰ তলত। কিছুদিন পূৰ্বে হায়দৰাবাদৰ এজন লোকৰ পৰা 2 জনীয়া দুৰ্বৃত্তই লুটিছিল নগদ 6 লাখ টকা। সোণ বিক্ৰীৰ চলেৰে লোকজনক গুৱাহাটীলৈ মাতিছিল দুৰ্বৃত্তই, কিন্তু সোণৰ বিপৰীতে নকল সোণ লোকজনৰ হাতত তুলি দিছিল দুৰ্বৃত্তই। তেতিয়াই ভুক্তভোগী মুছা খানে দুৰ্বৃত্তক এয়া নকল সোণ বুলি কৈছিল, কিন্তু দুৰ্বৃত্তই মুছা খানক প্ৰহাৰ কৰি লুটি লৈ গৈছিল 6 লাখ টকা। প্ৰথমবাৰৰ বাবে অসমলৈ অহা মুছা খানে এই ঘটনাৰ পিছতেই উভতি গৈছিল অন্ধ্ৰপ্ৰদেশলৈ আৰু কুৰনুল জিলাৰ আদুনি টাউন থানাত দাখিল কৰিছিল এজাহাৰ। অন্ধ্ৰপ্ৰদেশ আৰক্ষীয়ে সেই গোচৰৰ তথ্য প্ৰেৰণ কৰিছিল মহানগৰ আৰক্ষীলৈ, পিছে মহানগৰ আৰক্ষীয়ে উলিয়াব পৰা নাই দুৰ্বৃত্তৰ সন্ধান। ইফালে বঙালমৰাৰ নকল সোণৰ প্ৰবঞ্চক চক্ৰই সংঘটিত কৰা এই ঘটনাৰ তদন্ত শেহতীয়াকৈ আৰম্ভ কৰিছে লক্ষীমপুৰ আৰক্ষীয়ে, যি মোবাইল নম্বৰেৰে দুৰ্বৃত্তই প্ৰথমে ভুক্তভোগী মুছা খানক যোগাযোগ কৰিছিল। সেই 2টা নম্বৰ আছিল 9394022551 আৰু 8472059526। সম্প্ৰতি এই 2টা নম্বৰেই হৈ আছে সক্ৰিয়। পিছে প্ৰশ্ন হৈছে অসম আৰক্ষীয়ে 2টা নম্বৰ পোৱাৰ পিছতো কিয় কৰায়ত্ব কৰিব পৰা নাই দুৰ্বৃত্ত? এইখন গুৱাহাটী মহানগৰীত বঙালবৰাৰ দৰে কাণ্ড সংঘটিত কৰি কেনেদৰে মুকলি আকাশৰ তলত ঘূৰি ফুৰিব পাৰে এনে দুৰ্বৃত্ত? এই ঘটনাৰ জৰিয়তে পুনৰ দুৰ্ধৰ্ষ অপৰাধীয়ে মুকলি চেলেঞ্জ দিলে খাকি পোছাকধাৰীক। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, News18 অসম নৰ্থ ইষ্ট। ধুবুৰী জিলাৰ এটা ডাকঘৰ পোষ্টমাষ্টৰ বিৰুদ্ধে দাখিল কৰা হৈছে 100খন এজাহাৰ। ডাকঘৰটোত প্ৰশাসনত পৰিণত হ'ল প্ৰধানমন্ত্ৰীৰ সপোনৰ আঁচনি সুকন্যা সমৃদ্ধি যোজনা। ধুবুৰী জিলাৰ গৌৰীপুৰ খুদিমাৰীৰ এজন পোষ্টমাষ্টৰে সুকন্যা সমৃদ্ধি যোজনাকে ধৰি ক্ষুদ্ৰ সঞ্চয়ৰ ধনৰ বৃহৎ খেলিমেলি কৰাৰ অভিযোগ উত্থাপন হৈছে। ৰাইজৰ অভিযোগ অনুসৰি আনুমানিক 1.5 কোটি টকা আত্মসাত কৰি সম্প্ৰতি পলাতক হৈ আছে ডাকমাষ্টৰ মহিবুল ইছলাম। অঞ্চলটোৰ ভেলাকুবা, খুদিমাৰী, চাপগড়, মধু খোলমাৰী আদি গাঁৱৰ দুখীয়া লোকৰ কষ্টোপাৰ্জিত ধনৰ বুজন অংশত ডাকমাষ্টৰজনে আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে। প্ৰায় এমাহ ধৰি অন্তৰ্ধান হৈ থকা ডাকমাষ্টৰ মহিবুলৰ বিৰুদ্ধে উচিত পদক্ষেপ গ্ৰহণ কৰাৰ বাবে গৌৰীপুৰ থানাত এজাহাৰ দাখিল কৰিছে স্থানীয় ৰাইজে। পইচা জমা কৰিছে পোষ্ট অফিচৰ, আমাৰ খুদিমাৰী পোষ্ট অফিচ। পইচা জমা কৰাৰ পিছত মহিলা বেছিভাগ আপুনি জানে গাঁৱৰ পোষ্ট অফিচবিলাকত মহিলা মানুহবোৰে আহে জমা দিবলৈ। এতিয়া ইহঁতেতো গম নাপায়, আমিও গম পোৱা নাছিলোঁ ইমান দিনে। আমি পইচা লাগে, আমি মহিলা মানুহবোৰক পইচা দি আছোঁ, ইহঁতে জমা কৰি আছে, কিন্তু 3 মাহৰ পৰা ঘোটালাটো চলি আছে। সি কেতিয়াবা এদিন আহে, দুদিন নাই। আমি এইটো আমি মোটামুটি 13 বা 14 তাৰিখৰ পৰা গম পালোঁ যে মানুহজন নাই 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 আৰু নাপালোঁ। এটা মানে ইমান বিচাৰৰ পিছত নাপালোঁ। মানে পোষ্টমাষ্টাৰ নাই, মহিবুল হক পোষ্টমাষ্টাৰ নাম আছিল মহিবুল হক। তাৰপিছত আমি কি কৰিলোঁ, আমি কিছুমান মানুহক ফুড পোষ্ট কৰাওঁতে ইহঁতে অফিচিয়েলি কিছুমান মানুহ আহি আমাৰ পৰা কিছুমান তদন্ত কৰি পেলাই আশ্বাস দি গ'ল। যোৱাৰ পিছত আমি কি কৰিলোঁ, আজি মোটামুটি 15 দিনমানে হ'ব, কোনো খা খবৰ নাপালোঁ। কি হ'ব, এৰেষ্ট হৈছে নেকি? মানুহজন এৰেষ্ট হোৱা নাই, একো কোনো খবৰো নাই যে আমি এতিয়া কি কৰিম। উপায়বিহীন হৈ আমি আজি ৰূপচি আমাৰ দাওভাঙী থানাত, আমাৰ যিহেতু সাব থানা পৰে, আমি ইয়াত এজাহাৰ এখন দিবলৈ আহিছোঁ। কিমানজন? আমি মোটামুটি 100ৰ পৰা 150 জন মানুহে আহিছোঁ।
এফআইআরখন দি যাওঁ। খবৰ মিলি যাম অপৰাধনামাৰ সময়সূচী বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। অপৰাধনামা গুৱাহাটীৰ স্পা এণ্ড পাৰ্লাৰত যৌন নিৰ্যাতন, যুৱতী মহিলাক দলবদ্ধভাৱে যৌন নিৰ্যাতন, যুৱতীক নগ্ন কৰি মোবাইলত বন্দী কৰিলে ভিডিঅ'। 10-15 জনীয়া দলে যুৱতী মহিলাক যৌন নিৰ্যাতনৰ অভিযোগ উত্থাপন হৈছে। গৰাকী আৰু মহিলা কৰ্মীৰ গাত হাত দিয়াৰ অভিযোগ উত্থাপন হৈছে। পৰ্টেল সাংবাদিক ৰূপে চিনাকি দি পাৰ্লাৰৰ গৰাকীক 3,00,000 টকাৰ ধন দাবী কৰা ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীতে। চাঞ্চল্যকৰ ঘটনাৰ ন্যায় বিচাৰি এতিয়া ভুক্তভোগীৰ কাষ চাপিছে আৰক্ষীৰ। গুৱাহাটীৰ বিলাসী পাৰ্লাৰত নগ্নতাৰ ছবি কোনো নতুন কথা নহয়, কিন্তু এইবাৰ গুৱাহাটী মহানগৰীৰ এখন পাৰ্লাৰত যিটো ঘটনা সংঘটিত হৈছে সেই ঘটনাৰ কাহিনী শুনিলে আপোনাৰো চকু কপালত উঠিব। আৰু এই মুহূৰ্তত মই সেই বিশেষ পাৰ্লাৰখনত উপস্থিত আছোঁ। প্ৰথমে মই পৰিৱেশ দেখুৱাইছোঁ পাৰ্লাৰখনৰ। এখন বিলাসী পাৰ্লাৰ, গুৱাহাটীৰ এটা অজ্ঞাতস্থানত ইয়াৰ অৱস্থিতি। আৰু বৰ্তমান এই পাৰ্লাৰখনৰ শেহতীয়া যিটো কাহিনী তথ্য পোহৰলৈ আহিছে যে এই পাৰ্লাৰখনত প্ৰায় 10-15 জনীয়া এটা দুৰ্বৃত্তৰ দলৰ প্ৰৱেশ কৰা বুলি এক প্ৰকাৰৰ অভিযোগ উত্থাপন হৈছে। আৰু তাৰপিছত এগৰাকী যুৱতীক কাপোৰ খুলি নগ্নতাৰ ছবি স্পষ্টভাৱে মোবাইল কেমেৰাত বন্দী কৰাৰ চেষ্টা চলোৱা হৈছিল। তাৰপিছত আহিল ধন দাবীৰ প্ৰসংগ। গতিকে এই সমগ্ৰ ঘটনাৰ আঁৰৰ কাহিনী জানিবলৈ আমি এই মুহূৰ্তত সেই পাৰ্লাৰখনত আহি উপস্থিত হৈছোঁ। আৰু পোনপটীয়াকৈ মই পাৰ্লাৰৰ স্বত্বাধিকাৰী এইগৰাকী মহিলাৰ সৈতে মই 2-3 কথা পাতিব বিচাৰিছোঁ। কি হৈছিল সেই ঘটনাটো, যিটো ঘটনাক লৈ এটা মোবাইলে মোবাইলে এটা ভিডিঅ' ভাইৰেল হৈছে, দেখা পোৱা গৈছে আপোনাৰ বন্ধ কোঠাৰ ভিতৰৰ কিছু নগ্ন ছবিও দেখিবলৈ পোৱা গৈছে, তাত আপোনাকো দেখিছিলোঁ। হয়, মানে কথাটো হ'ল বুধবাৰৰ কথা আছিলে। এইটো বুধবাৰ বিয়লি ঠিক 5:15 এনেকুৱা সময়, আৰু সিদিনাখন মানে দোকানখনত মোৰ ষ্টাফো অকণমান কম আছিলে, মই অকলেই আছিলোঁ আৰু দুজনী বিউটিচিয়ান আছিলে আৰু থেৰাপিষ্টৰ কাৰণে এজনী মোৰ হেয়াৰ ড্ৰেছাৰজন আৰু এজন যিটো সহকৰ্মী তেওঁলোকৰ অফ ডে আছিলে, তেওঁলোকো অহা নাছিলে। সিদিনাখন ঠিক 15-20 জনমান ল'ৰা একো সোধ নাই পোচ নাই সোমাই আহিছে। তেনেকুৱা সময় তাৰে 10 মিনিটমান আগত ক্লায়েণ্ট এজন সোমাইছিলে ভিতৰত। ক্লায়েণ্টজন একেবাৰে অচিনাকি কাষ্টমাৰ, মই চিনি নাপাওঁ, আগত পোৱা নাই। আৰু ছোৱালী, যিজনী ছোৱালী গৈছিলে তাইও মানে 2-3 দিন আগতেহে মোৰ ইয়াত মানে জইন কৰা ছোৱালী আছিলে। গতিকে কাৰ কি পৰিচালনা, কোনে কি সংগৰ মানে হেৰিত মোক মানে এনেকৈ ফচাবলৈ চেষ্টা কৰিছে, সেই তাৰ বিষয়ে মই একো নাজানো। কিন্তু এইটো ট'টেলি ব্লেকমেইল, ব্লেকমেইল বুলি মই এইকাৰণে গম পালোঁ যে 10-15 জন যে ল'ৰা ইয়াত সোমালে, তেওঁলোকে কাৰ পাৰ্মিশ্যন লৈ আহিছে ইয়াতে? এজ এ সাংবাদিক হিচাপে আহিব লাগিলে আপোনালোকে GMC বা পুলিচ প্ৰশাসনৰ কাৰোবাৰ নহয় কাৰোবাৰ এটা নেতৃত্বত আহিব লাগিব। হাতে হাতে মোবাইল কেমেৰা, চাগে ভিডিঅ' মোবাইল কেমেৰা, হাতত অকল মোবাইল কেমেৰা আৰু এটা DSLR লৈ আহিছে। DSLR এটা দেখিছোঁ আৰু লগত মানে মাইকী মানুহ এজনীও আছে। মাইকী মানুহজনী মই শুনিবলৈ পালোঁ, তেখেতৰ নাম ৰুমি নায়ক। কি চেনেলত কাম কৰে কি মই নাজানো, তেখেতৰ নামটো ৰুমি নায়ক। কিন্তু কোনো ধৰণৰ বুম নাই, একো নাই, তেওঁও আহিছে আৰু লগত অকল তেওঁৱে মানে সাংবাদিক হিচাপত তেওঁৱে মহিলা, আৰু বাকী যিমানবোৰ আছে সৰু বুঢ়া মানে কিবা অলপমান উদংগ টাইপ মানে মানুহবিলাক মানে অলপ থাকে ন কিছুমান তেনেকুৱা। ভিডিঅ'টোত ছোৱালীজনীক কাপোৰ খুলিবলৈ বাধ্য কৰোৱা হ'ল, পইচাৰ বিনিময় চলিছে তাত, সেই কথা বাদ দিলোঁ। কিন্তু যিটো অনাকাংক্ষিত ঘটনা ঘটিল তাক লৈ বৰ্তমানৰ স্থিতি কি? বৰ্তমানৰ স্থিতি এইটোৱে দাদা, চাওক মানে তেওঁলোকে যদি মোক ফচাবলৈ এইবিলাক কৰিছে মই নাজানো। আৰু ইয়াত মোৰ লাগে কাষ্টমাৰজন আৰু যিটো পক্ষ সোমাইছিলে তেওঁৰ কিবা এটা আছে, কাৰণ তেনেকুৱা ধৰণে নহ'লে ঠিক একজেক্ট টাইমত এনেকুৱা ধৰণে ছোৱালীজনীৰ লগত অত্যাচাৰ কৰি টানি আজৰি হেৰি কৰাটো সেইটো হেৰি হৈছে। যদি যিকেইটা চেনেলত আমাৰ নিউজটো বজিছে, পৰ্টেলে বজাইছে একচুৱেলি, আৰু তেওঁলোক আমাৰ ইয়াত অহাও নাছিলে, তেওঁলোক যদি সাংবাদিক হয়। ভিডিঅ'টো ভাইৰেল হৈছে, বুজিলোঁ, এতিয়া ভাইৰেল হ'ল ভিডিঅ'টো, তাৰপিছত আপোনাক ধন দাবীৰ প্ৰসংগটো আহিল, 3,00,000 টকা আপোনাক দাবী কৰি আছে। হয় হয়, মানে তেওঁলোকে তেতিয়া মোক কৈছে আমাৰ যি ভিজুৱেল ল'ব লগা আছিলে হ'ল, আমি এতিয়া ওলাই যাওঁ, আপোনাৰ ফোন নম্বৰটো দিয়ক। মোৰ ফোন নম্বৰটো দি পঠিয়াই দিলোঁ। তাৰে পিছতে তেওঁলোকে ফোন কৰি মোক ক'লে যে আপোনালোকক এতিয়া ভাইৰেল কৰি আছোঁ, নহ'লে মেনেজ হ'ব লাগিব। মেনেজ হোৱাৰ লগে লগে মানে মোৰ সেইখিনি ভিডিঅ' কৰা নহ'ল, তাৰপিছৰ কথাখিনি মই ৰেকৰ্ডিং কৰি ৰাখি দিলোঁ। তেওঁলোকে কৈছে আপোনালোকে আমাক 3,00,000 টকা দিব লাগিব,
3 লাখ টকা যদি দিয়ে আমাৰ যিমানখিনি ভিজুৱেল আছে গোটেই কেমেৰাত থকা ভিজুৱেল হওক মোবাইলত থকা ভিজুৱেল গোটেইবিলাক ল'ৰাকে মাতিম আপোনাৰ সন্মুখত ডিলাইট কৰিম। তেতিয়া ক'লোঁ মোৰ তাত কোনো ধৰণৰ এনেকুৱা ইলিগেল একো নাইয়ে, আপোনালোকে জোৰপূৰ্বকভাৱে মোক ফচাবলৈ ব্লেকমেইল কৰি মোক বাৰ বাৰ কৈ আছে ইয়াত কোনো ধৰণৰ বেয়া কাম নহয় একো নহয়, তথাপিও আপোনালোকে ফৰ্চফুলি ছোৱালীজনীকো সুধি আছে যে কোনে কৰিব দিছে কোনে কৰিব দিছে, তাইক ফৰ্চফুলি সুধিছে। হয়তো নিউজবিলাক যদি আপোনালোকে চাইছে গম পাব, এইবিলাক নটিচ কৰিলে ধৰিব পাৰিব। আৰু মেইনলি তেওঁলোকৰ যদি কোনো পৰিচালনা নাছিলে তেওঁলোকে পাৰ্মিশ্যন লৈ ইয়ালৈকে আহিব লাগিছিলে, কাৰো পাৰ্মিশ্যন নোলোৱাকৈ তেনেকৈ দলপূৰ্বভাৱে ইয়াত অহাৰ পাৰ্মিশ্যনটো ক'ত পালে? অনাধিকাৰ প্ৰৱেশ, তাৰপিছত মহিলাৰ গাত হাত দিছে, আপোনাৰ গাতো হাত দিছে। মোকো মই যেতিয়া কৈছোঁ কেমেৰা ভিডিঅ' কিয় কৰি আছে আপোনালোকে, ভিডিঅ' নকৰিব বুলি কৈছোঁ, মোকো এক ধাক্কা দিছে, মোক গাত লগাই ধাক্কা দিছে ল'ৰাকেইজনে, তেনেকুৱা ধৰণৰ তেওঁলোকে জোৰপূৰ্বক মানে ডুবি ধমকি দি ইয়াত দেখা পাইছে কোনো ল'ৰা মানুহ নাই, মানে বহুত অত্যাচাৰ কৰিছে তেওঁলোকে ছোৱালীৰ ওপৰত, ছোৱালীকেইজনীৰ ওপৰত, বাকীকেইজনী ছোৱালীক তেনেকৈ হাত দিয়া নাই। হাতটো মই যেতিয়া কেমেৰা বন্ধ কৰিব দিছোঁ আপোনালোকে ভিডিঅ' কিয় কৰি আছে, বহি কথা পাতক। ফালে করিমগঞ্জত বেংক মেনেজাৰক আক্ৰমণ কৰিলে এগৰাকী মহিলাই। সৰগুলা চেণ্ট্ৰেল বেংকত সংঘটিত হৈছে ঘটনা। মেনেজাৰক আক্ৰমণ কৰা কেন্দ্ৰ কৰি দুটাকৈ প্ৰায় দুঘণ্টা ধৰি বিকল হৈ পৰিল বেংকৰ কাম কাজ। মেনেজাৰ লগতে আন এগৰাকী কৰ্মচাৰীৰ সৈতেও খণ্ডযুদ্ধত লিপ্ত হ'ল মহিলাগৰাকী। বেংকৰ কৰ্মচাৰীক আক্ৰমণ কৰাৰ লগতে বেংকৰ সা সামগ্ৰী লণ্ডভণ্ড কৰাৰ অভিযোগ মহিলাগৰাকীৰ বিৰুদ্ধে। পৰিস্থিতি উত্তপ্ত হৈ পৰাত ঘটনাস্থলীতে উপস্থিত হয় স্থানীয় আৰক্ষী দল। পৰৱৰ্তী সময়ত মহিলাগৰাকীক আটক কৰি থানালৈ লৈ যায় মহিলাগৰাকীয়ে। আৰু মহিলাগৰাকীৰ বিৰুদ্ধে এনেধৰণৰ অভিযোগ উত্থাপন হৈছে যে মেনেজাৰক আক্ৰমণ কৰিছিলে এগৰাকী মহিলাই। কৰিমগঞ্জৰে ঘটনা। বেংক মেনেজাৰক আক্ৰমণ কৰিছিলে এগৰাকী মহিলাই। সৰগুলা চেণ্ট্ৰেল বেংকত এই মেনেজাৰক আক্ৰমণ কৰাৰ ঘটনা সংঘটিত হৈছে। মেনেজাৰক আক্ৰমণ কৰা কেন্দ্ৰ কৰি প্ৰায় দুঘণ্টা ধৰি বেংকৰ কাম কাজ বিকল হৈ পৰিছে। মেনেজাৰ লগতে আন এগৰাকী কৰ্মচাৰীৰ সৈতেও খণ্ডযুদ্ধত এই মহিলাগৰাকী লিপ্ত হয়। বেংকৰ কৰ্মচাৰীক আক্ৰমণ কৰাৰ লগতে বেংকৰ সা সামগ্ৰী লণ্ডভণ্ড কৰাৰ অভিযোগ উঠিছে এগৰাকী মহিলাৰ বিৰুদ্ধে। পৰিস্থিতি উত্তপ্ত হৈ পৰাত ঘটনাস্থলীতে উপস্থিত হয় স্থানীয় আৰক্ষী দল। পৰৱৰ্তী সময়ত মহিলাগৰাকীক থানালৈ লৈ যায় আটক কৰি। যোৰহাটৰ বৰুৱানী দিনদুপৰতে ধন লুটৰ ঘটনা। মুখত স্প্ৰে মাৰি দুৰ্বৃত্ত কৰিলে লুটপাত। এজন লোকৰ পৰা লুটি নিলে প্ৰায় 2 লাখ টকাৰ সামগ্ৰী, লুটি নিলে নগদ 11,000 টকা। মাজুলীৰ পৰা যোৰহাটলৈ আহিছিল লোকজন। এখন হোটেলত সোমাওঁতে লুটি নিলে সামগ্ৰী ভৰ্তি বেগ। বেগটোত আছিল নগদ 11,000 টকা। যোৰহাটৰ বৰুৱানীত দিনদুপৰতে এই ধন লুটৰ ঘটনা সংঘটিত হৈছে। মুখত স্প্ৰে মাৰি দুৰ্বৃত্তই চলালে লুটপাত। এজন লোকৰ পৰা প্ৰায় 2 লাখ টকাৰ সামগ্ৰী লুট কৰি লৈ যায় মুখত স্প্ৰে মাৰি, লুটি নিলে নগদ 11,000 টকা। মাজুলীৰ পৰা এই ব্যক্তিগৰাকী আহিছিল যোৰহাটলৈ। এখন হোটেলত সোমাওঁতেই লুটি নিলে সামগ্ৰী ভৰ্তি বেগটো, য'ত নগদ 11,000 টকা আছিল। আৰু ইয়াৰ লগতে অপৰাধনামাৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।